নমস্কাৰ, হম অপৰ্ণা দৰ্শিল, মই এতিয়া উপস্থিত আছো শুৱালকুছি বাকেশ্বৰী পাহাৰৰ খেলপথাৰত। নমস্কাৰ ডাঙৰীয়া, নমস্কাৰ। অসমৰ ফালৰ পৰা ৰঙালী বিহুৰ শুভেচ্ছা জনাইছো। আপোনালোকৰ কমিটিখনৰ নামটো জনাওক। পশ্চিম শুৱালকুছি বহাগী উৎসৱ উদযাপন সমিতি। এইবুলি আমাৰ ৰূপালী জয়ন্তী বৰ্ষ দুদিনীয়া কাৰ্যসূচীৰে আমি এই উৎসৱটি পতাৰ যোজা কৰিছো। আজি আমাৰ প্ৰথম দিন। প্ৰথম দিনা কাৰ্যসূচীত আছিলে ৰাতিপুৱা পতাকা উত্তোলন। সমাজৰ বিশিষ্ট গণ্যমান্য ব্যক্তি 25 জনক বিচাৰি আনি সমাজে এই কমিটিয়ে আজি ৰাতিপুৱা কাৰ্যসূচী ইতিমধ্যে সমাপন হৈছে। মানে 25 বছৰীয়া কাৰণে 25 জন 25 জন হয়। এতিয়া আমাৰ শোভাযাত্ৰা আৰম্ভ হব। এই অঞ্চলৰ আই মাতৃ, বাপ বান্ধৱ, শিশু, বৃদ্ধ যিমান আছে আজি ফূৰ্তিতে ওলাই আহিছে। না না, গোটেই বৃহত্তৰ শুৱালকুছিৰ দাঁতি কাষৰীয়া অঞ্চলৰ আছে। নিমন্ত্ৰণ কৰিছো। এয়া আমাৰ মাজত আছে শোভাযাত্ৰাৰ সভাপতি হৰকুমাৰ দাস। ইতিমধ্যে আমাৰ এখন মেগাজিনো অহাকালি প্ৰকাশ পাব। আৰু সভাপতি আছে কিশোৰ দাস, মেগাজিনখনৰ নাম গগনা। এয়া আমাৰ মেইন সম্পাদক অপূৰ্ব বায়ন, আকৌ এজন আছে দিব্যজ্যোতি বৈশ্য। আমি আশা ৰাখিছো ৰাইজে সাফল্য মণ্ডিত কৰিব। আৰু কমিটিতে কিমানজন সদস্য আছে? আমি টোটেল আছে 11 জন আমাৰ কেন্দ্ৰীয় কমিটি, বাকী প্ৰায় 150 মান আছে। অহাকালি কি হব? অহাকালি আমাৰ বিশেষ আকৰ্ষণ আছে আমাৰ ৰাতিপুৱা বন্তি প্ৰজ্বলন। বন্তি প্ৰজ্বলন কৰিব আমাৰ সত্ৰাধিকাৰ প্ৰভু সন্ত ৰাজীৱ লোচন সন্ত বাপে। অনুষ্ঠান থাকিব বিহু হুঁচৰি, বাৰেৰণীয়া সাংস্কৃতিক অনুষ্ঠান, আকৌ দীপলীনা ডেকাৰ গীতৰ শৰাই। সমূহ ৰাইজৰ উপস্থিতি আমি আন্তৰিকতাৰে কামনা কৰিছো। তেখেতক এটি স্মাৰকৰে সম্বোধন আগবঢ়াব পশ্চিম শুৱালকুছি উদযাপন সমিতিৰ সভাপতি অজিত কুমাৰ মহন্তদেৱে। এয়া আজিৰ শুভযাত্ৰাৰ শুভ